আজিৰ ভিডিঅ'টো কেনেধৰণে হ'ব আপোনালোকে ভিডিঅ'ৰ থামনিলা টাইটেল লিখি নিশ্চয় গম পালে হয় এ ডি আৰ এডিশ্যনেলিষ্ট ওলাই গ'ল এপইণ্টমেণ্টো দিয়া হৈ গ'ল কিন্তু ইয়াতে এটা প্ৰশ্ন আহি পৰিছে আপোনালোকে কমেণ্টৰ জৰিয়তেও সুধি আছে যে সেইখিনি হৈছে এ ডি আৰ যিসমূহ পি ডব্লিউ কেণ্ডিডেট আছিলে পি ডব্লিউ ডি প্ৰাৰ্থীসকল আছিলে তেওঁলোকক ৰিমেডিকেল কৰা হৈছিলে তেওঁলোকৰ এতিয়ালৈকে তালিকা প্ৰকাশ পোৱা নাই তো তেওঁলোকৰ কি হ'ব তেওঁলোকৰ নাম আহিবনে নাহে তো যোৱাকালি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এই সম্পৰ্কে কি কৈছিলে তেওঁলোকৰ নাম আহিব নে নাই যিহেতু ৰি মেডিকেল হৈ আছিলে এতিয়ালৈকে সেইখিনি তো এই সকলোখিনি ভিডিঅ'টোত ভালদৰে আলোচনা কৰিম আপোনালোকে ভিডিঅ'টো অলপ পৰিস্ক্ৰিপ নকৰাকৈ শেষলৈকে চাব আৰু শেষলৈকে চাব বুলি আশা কৰিছোঁ আৰু আপোনালোকক এটা অনুৰোধ কৰিম যিসকল মোৰ চেনেলটোলৈ নোট কৰি আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়াৰ লগতে কাষতে থকা বেল আকণটো প্ৰেছ কৰি অল কৰি দিব যাতে নতুন ভিডিঅ' দিলে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় তো পোনপ্ৰথমে প্ৰথমতে আলোচনা কৰাৰ আগতে আপোনালোকক এটা এইখিনিতে কথাটো কওঁ যে সেইটো হ'ল যেন আপোনালোকে যদি এই কথাখিনি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কিখিনি কৈছিলে তো সেইখিনি বিষয়ে যদি আপোনালোকে চাব বিচাৰিছে তেনেহ'লে আপোনালোকে কি কৰিব লাগিব ফেচবুকত তেওঁ যিটো একাউণ্ট আছে তাত ফ'ল' কৰিলে আপোনালোকে তেওঁ ৰাতিপুৱা বা গধূলি হওক তেওঁ আপডেটসমূহ দি থাকে প্ৰত্যেকটো ক্ষেত্ৰতে তেওঁৰ ভিডিঅ' ত' তাত চাওঁ বুলি ক'লে আপোনালোকে পোনপোটাকৈ তেনেদৰে আপডেটসমূহ চাব পাৰিব তো মই বিশেষ কিবা কাৰণত এটাতহে আপোনালোকক এই আজি ভিডিঅ'টোত তেনেদৰে লগাই দিয়া নাই তো তুলমূলকে মই কথাখিনি কৈছোঁ তই চাওঁ বুলি ক'লে আপোনালোকে তাতে চাব পাৰিব বাৰু যিকি নহওক এতিয়া কথাটো হ'ল যিসমূহ কে কেণ্ডিডেটৰ তেনেদৰে ৰিমেডিকেল কৰা হৈছিলে প্ৰথম অৱস্থাত কি হৈছিলে তেওঁলোকক ৰিজেক্ট কৰা হৈছিলে এনেকুৱা ধৰণৰ কাৰণে যে তেওঁলোকৰ কি হৈছিলে তো তেওঁলোকৰ যিখিনি পি ডাব্লিউত কেণ্ডিডেট আছিলে তেওঁলোকৰ যিখিনি আপোনালোকে গমেই পায় সেইখিনি তেওঁলোকৰ যিখন চাৰ্টিফিকেট দিয়া হয় ফি ফিজিকেল হেণ্ডিকেপ ধৰি লওক আপোনালোকৰ সেইখিনি তেনেকুৱা ধৰণৰ তো তেনে ক্ষেত্ৰত কি কি কৰা হৈছিলে তেওঁলোকৰ সেইখিনি প্ৰমাণ পত্ৰখিনি সঁচা নোহোৱা হৈছিলে মেডিকেল বা যিখন ৰিপৰ্ট দিয়ে তেনেকুৱা ধৰণৰ ত' সেইকাৰণে আকৌ ৰিমেডিকেল কৰিবৰ কাৰণে তেওঁলোকক মাতিলে আৰু সেই বৰ্তমান যিসমূহ ৰিপৰ্টবোৰ অহা নাই যিসমূহ পি ডাব্লিউ কেণ্ডিডেটৰ এগেইনষ্টত পোষ্টসমূহ আছে পদসমূহ আছে সেইখিনি যদি সেই ৰিপ'ৰ্টসমূহ সঁচা ক্ষেত্ৰত যদি হয় যে হয় প্ৰাৰ্থীসকল এই ক্ষেত্ৰত পি ডাব্লিউ কেণ্ডিডেট সঁচাকৈ এইখিনি চাৰ্টিফিকেট যদি তেনেদৰে দিয়ে আৰু মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে ডক্টৰসকলকো তেনেদৰে কৈ দিছে তো ভালকৈ পৰীক্ষা নিৰীক্ষা কৰিবলৈ তেওঁলোকৰ চাৰ্টিফিকেট হওক বা কিটত্যাদি ইত্যাদি তেনেকুৱা ধৰণৰ কথা ত' সেইখিনি যদি সকলোখিনি ঠিক হয় তেনেহ'লে এ ডাব্লিউ আপোনালোকৰ পি ডাব্লিউ ডি যিসমূহ কেণ্ডিডেটৰ পদ আছিলে তো সেইখিনিও তেনেদৰে লিষ্টখিনি প্ৰকাশ পোৱা হ'ব বুলি তেনেদৰে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কৈছিলে যদি মই কৈছোঁৱেই আপোনালোকে ভিডিঅ'টো যদি চাওঁ বুলি কয় তেনেহ'লে আপোনালোকে ফেচবুকৰ যিটো একাউণ্ট আছে মাননীয় মুখ্যমন্ত্ৰী মহোদয় তেনেকৈ আপোনালোকে তাতে চাওঁ বুলি ক'লে চাব পাৰিব অৰ্থাৎ সেই ৰিপৰ্টসমূহ যেতিয়া আহিব সঁচাকৈ যদি যিজনৰ আহে তেনেহ'লে সেই এডিচনেল লিষ্টখন বা তেওঁলোকৰ নাম অহা অৰ্থাৎ তেওঁলোকৰ এগেনষ্টত পদসমূহ আছে সেইখিনি সময়ত সেইখিনি এপইণ্টমেণ্ট দি দিয়া হ'ব বুলি তেনেদৰে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কৈছিলে তেওঁলোকে আপোনালোকে সেইখিনি চাওঁ বুলি ক'লেও আপোনালোকে চাব পাৰিব কোন কথা নাই তো আপোনালোকে সেই ফেচবুকতে আপোনালোকে সকলোখিনি চাই ল'ব পাৰিব তো ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে বহুত বেছি ধন্যবাদ যদি নতুনকৈ আহিছে আপোনালোকে চেনেলটোলৈ ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা মই আকৌ প্ৰথমতে কৈছোঁৱেই ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল লাইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে নতুন ভিডিঅ' দিলে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় আজিলৈ ইমানে কাইলৈ এটা নতুন ভিডিঅ' লগ পোৱা আশাৰে বাই